गांव बुढ़ा प्राक्तन आशुकर्मी समाजकर्मी सिद्धेश्वर শইকীয়াৰ देहावसान। চৰাইদেউ জিলাৰ চৰাইপুং আৰক্ষী থানাৰ অন্তৰ্গত নগাহাট গাঁৱৰ নিবাসী গাঁওবুঢ়া প্ৰাক্তন আশুকৰ্মী তথা সমাজকৰ্মী সিদ্ধেশ্বৰ শইকীয়া আজি নিজা বাসগৃহত উচ্চ ৰক্তচাপজনিত কাৰণত মৃত্যু হয়। তেখেতৰ মৃত্যুত বৰহাট অঞ্চলটোৰ লগতে চুবুৰীয়া ৰাজ্য অৰুণাচল সীমান্তৱৰ্তী এলেকাত শোকৰ চাপৰে। সৎ সাহসী নিকা ৰসিক মনৰ মানুহ সিদ্ধেশ্বৰ শইকীয়াৰ নশ্বৰ দেহত শেষ শ্ৰদ্ধাঞ্জলি জনায় সাপেখাতি প্ৰেছ ক্লাব, বৰহাট প্ৰেছ ক্লাব, সাপেখাতি ৰাজহ গাঁওবুঢ়া সন্থা, নগাহাট গাঁওৰক্ষী বাহিনী, চৰাইপুং আৰক্ষী থানাৰ গাঁওৰক্ষী সমিতিৰ প্ৰমুখে, বহুতো অনুষ্ঠান প্ৰতিষ্ঠানে, দল সংগঠনে শেষ শ্ৰদ্ধাঞ্জলি জনায়। বৰহাটৰ পৰা ৰুস্তম গগৈ ৰিপৰ্ট, অসম টুডে।